आपनको घर दिबो नहिलो खा गय होलो देखो देखे हेला हु हु बोले हे बोली जानो नमस्कार जना हकलके मोइन एटा भिले स्वागतम जानलो इटा बेली होल बेली भिडीओ तो आरंभ कर दिलु दिन तो बटो तो ভাল নহয় চাচা চিচি চাচাকে বৰষুণ দিয়ে চা ডাঙৰকেও নিদিয়ে বা এইও নিদিয়ে ৰ'দো নিদিয়ে ৰ'দ দিলেও বহুত ৰ'দ দিয়ে বৰষুণ দিলেও ভালচে নিদিয়ে চিচি চাচাকে দি আছে ঘৰ দুৱাৰ লেতেৰা আছে আৰু ভিডিঅ' চিডিঅ'বোৰ আৰম্ভ কৰিবলৈ মন যোৱা নাই সেইবাবে পাছবেলা ভিডিঅ'টো আৰম্ভ কৰিলোঁ এনেকুৱা মানে আমাৰ এইফালে খৰাং হৈছে যিবোৰ পথাৰত মহ বা গৰু নাযায় সেইবোৰ পথাৰত বৰ ট্ৰেক্টৰ দি হাল বাব পৰাকৈ এনেকুৱা খৰাং হৈ গৈছে এই তিনিদিনমান হ'ল ডাৱৰীয়া কৈ আছে কিন্তু বৰষুণ দিয়া নাই দুই এটোপ এনেকৈ এনেকৈ দি আছে ঘৰ দুৱাৰবোৰ লেতেৰা হৈছে কাপোৰ কানিবোৰ শুকোৱা নাই সেনেকুৱাই বতৰটো এতিয়া আবেলি হ'ল ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই বতাহলৈ যাম আপোনালোকক বতাহঁতক চিনাকি কৰি দিম যদিহে বতাহঁতি আছে বায়েকো চিনাকি কৰি দিম বতাহঁতৰ বায়ে আছে ব'লক এতিয়া আমি বতাহলৈ গৈ থাকোঁ দুজনী ছোৱালী দুজনে মোৰ পাছে পাছে আহি আছে সেই কেলৈ যাওঁ বতাহলৈ আম খাবলৈ হা আম খাবলৈ যাবি নামটো কিয় তোৰ ভাগৰ বৰষা আৰু সেইটো ভাগৰ দীপিকা স্কুল গৈছা নাই অঁ আহ আমি গৈ আছোঁ বতাহঘৰ পামহি আৰু এতিয়া এইফালে বাগান দিছেনে গোটেইখন বাগানেই বাগান আমাৰ ইয়াত বাগানৰ মাজে মাজে ঘৰ এনেকৈয়ে আমি থাকোঁ মানে বাগানৰ মাজে মাজে আমাৰ ইয়াত সৰু সৰু ঘৰ এইখন খালীকৈ আছে মাটি ঘৰ বনাবৰ কাৰণে খালী কৰি থোৱা আছে এইফালে এইবোৰ গোটেই বাগান লগাই থৈছে আহি থাক দুইজনী আহি থাক আমি বতাহঘৰ পাই গ'লোঁহি এইফালে এইবোৰ বতাহঘৰ বালি থৈ দিছে ঘৰ বনাবৰ কাৰণে এইটোৱে হ'ল বতাহঘৰ হয়তো মানুহ থাকে এইটো ঘৰ বৰ্তমান বনাই আছে বতাহঁতে বতাহঘৰ পাই গ'লোঁহি বহিলোঁ এইখন বতাহ স্কুটি এয়া বতাহ বহি আছে সেয়া বিশ্বকৰ্মা ফটো বতাহ কিবা এটা কৈ দিয়ক নমস্কাৰ অঁ বতাহ কিবা গান এটা গাই দিব দেই আপোনালোকে শুনিব গান এটা অকণমান গাই দিম বুলি ভাবিছোঁ অঁ নহয় জানোই হাততে মই ঘটি দিলো মাহী আইনি দিয়ে জানোই কি যে কৰো এতিয়া বৰ্তা গান গালে আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মই এতিয়া চিনাকি কৰি দিম আমাৰ বাইহঁতৰ ল'ৰাটো বৰ্তা নাতিনীয়েক আৰু এইটো ওচৰৰ দাদাহঁতৰ ভাইটি সেইটো হ'ল বাইহঁতৰ হেৰি ল'ৰা এইটো হ'ল দাদাহঁতৰ ল'ৰা কিবা এটা কৈ দিয়া আকৌ হ'ব হাই কৈ দিয়া অঁ ই ভাল ল'ৰাহি লাভ কৰিছে ক'বলৈ হয় নাই ই ভিডিঅ' বনাবৰ কাৰণে আধা টোপনি কৰি আহিছে দেই গান এটা গাই দিয়া সপোন গাই দিয়া অ'নো গাই দিয়া ভাল গাই দিয়া কিবা এটা ভাল লগা দেখিহে পানী পৰা ঘৰ হাতত চিয়ালৈ পানী টুকি থাকোঁতে মাল সোনজনী পানী লগা জয় ফুলে উজে চহা মই ঐ মা খেতি কৰা ল'ৰা মই নাৰাখৈ লঘোনে তোক হ'ল তুমি কোন ক্লাছত পঢ়ি আছা ভাল হৈছে নে ভাল হব ন ধুনীয়াকে গাই দিলে কেমেৰা সন্মুখত গোৱা এটা অভ্যাস নাই অকণ অকণ ভয় ভয় লাগিছে পাছলৈ গাব পাৰিব আজি প্ৰথম ওলাইছে সেইবাবে অকণমান টুকুমুকু লাগিছে আকৌ পাছত ওলাবা নে ওলাবা কাইলৈ আকৌ এটা গাবা দেই সেইটো লগৰ ল'ৰা আছে খেলা এইফালে আমাৰ চব হ'ল বৰ্তাহঁতৰ পুৰণা ঘৰ নতুন ঘৰ বনাই আছে আপোনালোকক দেখুৱাম এইটোৱে হ'ল বৰ্তাহঁতৰ নতুন ঘৰ গোটেই বোকা হৈ আছে মই সোমাই নাযাওঁগৈ কমপ্লিট হ'লে আপোনালোকক ধুনীয়াকৈ দেখুৱাম দেখিছে নহয় কিমান বোকা হৈ আছে সেইবাবে আপোনালোকক নেদেখুৱাওঁ এতিয়া দেখুৱাওঁ আপোনালোকক ফুলৰ নাৰ্চাৰী মানে ফুলৰ টাববোৰ বলক
বায়ে ফুলৰ নাৰ্চাৰী মানে টাববোৰ কেনেকৈ থৈছে আপোনালোকক ধুনীয়াকৈ দেখুৱাম দেই। থ'বলৈ জেগা নাই কাৰণে পাছফালে বাথৰুমৰ কাষে বা পিয়ালি কাষে থৈ দিছে, আপোনালোকক দেখুৱাওঁ, আপোনালোকে চাব দেই। এইখনে হ'ল ফুলৰ নাৰ্চাৰী, আগফালে থ'বলৈ জেগা নাই দেখি বায়ে টাববোৰ এইফালে থৈ দিছে। ৰ'দত বহুত ফুল শুকাই গ'ল, যিকেইটা আছে তাকেই দেখুৱাইছোঁ। এইফালেই হ'ল পাছফালৰ দুৱাৰমুখ, এইফালে আছে বাথৰুম, বাথৰুমৰ কাষত থকা ফুলবোৰ আপোনালোকক দেখুৱাম। এই পচাই থৈছে দেখিছে নহয়, হাইটটো জিনজিলি। এইফালে এইটো বাথৰুম হ'ল বাইহঁতৰ, এইখন বাগান। এইফালে আছে জলকীয়া পুলি দিছে নে, কিমান ধুনীয়াকৈ লাগি আছে জলকীয়া। এতিয়া কোমোৰা পুলি এটাও লৈ যাওঁ, উঘালি কৰি লওঁ, আপোনালোককো দেখুৱাওঁ, ঘৰত খুলি এটা মাৰি ৰুওঁগৈ। আপোনালোকক কোমোৰা পুলি খানা নেদেখুৱালোঁ যিহেতু মই অকলে গৈছোঁ, খানা দেখি দেখুৱাব নোৱাৰিলোঁ। দুটা লৈ আহিছোঁ, একেটা খুলিতে ৰুই থ'ম, কোনটো জীয়াই জীৱ আৰু, হয়নে নহয়? এই দিছে টিপটিপকৈ বৰষুণ পৰিলে, মই কৈছিলোঁ নাই আপোনালোকক বৰষুণ দিছে বুলি। কোমোৰা পুলিকেইটা ৰুই লওঁ, এতিয়া খুলি এটা মাৰিম ৰুম, আপোনালোকে চাই থাকিব দেই। খুলি অকণ মাৰি লওঁ পুলিটো, ইয়াতে ৰুম, মাটি অকণমান অকণমান বৰষুণ দি আছে, তললৈ ভিজাই নাই। মাইকী মানে নোৱাৰা কাম কি আছে, হয় নাই? মাইকী মতা সমানেই পাৰ্থক্য, কাৰণ পাৰ্থক্য এইটোৱে, মাইকীয়ে চাদৰ মেখেলা পিন্ধে, মতাই লং পেণ্ট চাৰ্ট পিন্ধে। মাইকীয়ে কাম কৰিব পৰা মতাই নোৱাৰে নেকি, মতাই কৰিব পৰাটো মাইকীয়ে নোৱাৰে নেকি, চব পায়। খালি কিছুমান এলেহুৱা মানুহে নকৰে, সকলো কাম কৰিব পাৰে মানুহে, চেষ্টাই মেইন মানুহক, নহয় জানো? এতিয়া ইয়াতে কোমোৰা পুলিকেইটা ৰুই লওঁ মই। এয়া কোমোৰা পুলিকেইটা ৰুই লওঁ দেই, জি পেলাই আপোনালোকে আশীৰ্বাদ দিব। বৰষুণত তৃপ্তি নিছোঁ, লোকসভা নিছোঁ, দেখিছে আপোনালোকে, জিলে হয় আৰু। আপোনালোকক ঘৰত দিব নোৱাৰিলেও খাই গৈ হ'লেও দেখুৱাম।